गुड मॉर्निंग स्टूडेंट्स. सो टुडे आई एम हेयर टू डिस्कस अबाउट दी चैप्टर दैट आई हैव टॉट यू इन द लास्ट क्लास. एंड द चैप्टर वॉज अपील इन एडवर्टाइजिंग. ऑलराइट, सो आज আমাৰ টপিকটো হৈছে বাইং মোটিভস. সো বাইং মোটিভস অলরেডি তোমালোকে ফার্স্ট ইয়ার পাইছাই. সো বাইং মোটিভস আর দ্য মোটিভস উইচ মেক্স দ্য পিপল টু বাই এনি প্রোডাক্ট অর টু ইউজ এনি সার্ভিস. সো মোটিভস মানে হৈছে কি মানুহবিলাকৰ ইনাৰ ফিলিংটো কেনেকে ধৰি লোৱা ইউজ কৰে বা কেনেকে আহে টু বাই এনি প্ৰডাক্ট. সো মানুহবিলাকে কিবা এটা ভাবিয়ে বা কিবা এটা চিন্তা কৰিয়ে বস্তুটো হয়তো কিনিবলৈ যায়. সো সেই মোটিভছবিলাকে বা সেই মানুহবিলাকৰ ইনাৰ ফিলিংবিলাকে বহুত হেল্প কৰে টু চুজ আ প্ৰডাক্ট অৰ চাৰ্ভিচ ফৰ দেয়াৰ ইউজ, ৰাইট? সো বেচিকেলি আমাৰ বাইং মোটিভছটো দুটা ভাগত আমাৰ ভাগ কৰা হৈছে. প্ৰথমটো হৈছে প্ৰডাক্ট বাইং মোটিভছ এণ্ড ছেকেণ্ড উই হেভ পেট্ৰনেজ বাইং মোটিভছ, ৰাইট? সো প্ৰডাক্ট বাইং মোটিভছ ইজ বেচিকেলি রিলেটেড উইথ দ্য প্রোডাক্ট. আমি বেসিক্যালি মানে প্রোডাক্টর লগতে আমার রিলেটেড থাকে কিছুমান ফ্যাক্টর্স. সো আমি বেশিরভাগে আমি প্রোডাক্ট চাই বা প্রোডাক্টর লগত যোনবিলাক ধর কিছুমান ফ্যাক্টর্স আমার মানে জড়িত থাকে বা আমার রিলেটেড থাকে, আমি সেইখিনি ফ্যাক্টর্সর লগতে আমি প্রোডাক্টর কিনা হয় বা সেইটো বস্তু চাই আমি ধর বস্তুটো কিনো. সো দিস আর কি, দিস আর দ্য প্রোডাক্ট বাইং মোটিভস, রাইট? অ্যান্ড নেক্সট উই হ্যাভ দ্য প্যাট্রোনেজ বাইং মোটিভস. প্যাট্রোনেজ বাইং মোটিভস হয়েছে লাইক ওয়েন আ কাস্টমার গো টু মেক হিজ পার্চেস ফ্ৰম আ পাৰ্টিকুলাৰ শ্বপ. ধৰি লোৱা মানুহবিলাকে, বহুত মানুহ এনেকুৱাও আছে যে যোনবিলাকে মানে য'তে ভাল লাগে ত'তে কিনি লয় বা য'ত ৰিজনেবল পায় তাতে যায়, বাট কিছুমান কাষ্টমাৰ্ছবিলাক লয়েল থাকে টুৱৰ্ডছ আ পাৰ্টিকুলাৰ শ্বপ অৰ ষ্ট'ৰ, ৰাইট? কিছুমানে হয়তো মানে এখন দোকানলৈকে তেওঁলোকে যায় সেই বিশেষ মানে ধৰি লোৱা বস্তুবিলাক কিনিবলৈ, ঠিক আছে? কিছু চ' চবৰে হেবিটবিলাক বেলেগ বেলেগ বা চবৰে ধৰি লোৱা মানে নেচাৰটো বেলেগ বেলেগ থাকে. চ' মানুহবিলাকে কিছুমানে ধৰি লোৱা য'ত ভাল লাগে তাতে যায় বা য'ত ধৰি লোৱা মানে য'ত তেওঁলোকৰ ইজি হয় বা য'ত তেওঁলোকে কনভিনিয়েণ্ট পায় বা য'ত তেওঁলোকে মানে ৰাস্তাটো ধৰি লোৱা তেওঁলোকে গৈ আছে ক'ৰবাত দোকান এখনকে দেখিলে তেওঁলোকে তাতে গৈ ৰৈ ধৰি লোৱা বস্তুটো কিনি ল'লে বা ক'ৰবাত খালে, ঠিক আছে? বাট পেট্ৰনেজ মানে কি, যেতিয়া আমি কাষ্টমাৰ এজনে মানে চব দোকানত আমি ঘূৰি নুফুৰোঁ বা আমি চব দোকানতে নাযাওঁ, অকল মানে বিশেষ কোনোবা এখন বা দুখন দোকানলৈকে আমি যাওঁ বস্তু কিছুমান কিনিবলৈ, ঠিক আছে? চ' সেইটো হৈছে আমাৰ কি পেট্ৰনেজ বাইং মোটিভছ. চ' আকৌ আমাৰ প্ৰডাক্ট বাইং মোটিভছত আমাৰ দুটা ভাগ কৰা হৈছে, সেইটো তোমালোকৰ কিতাপত ধুনীয়াকৈ দিয়া আছে. আমাৰ প্ৰথমটো আছে ইম'শ্যনেল বাইং মোটিভছ এণ্ড ছেকেণ্ড উই হেভ দ্য ৰেচনেল বাইং মোটিভছ, ৰাইট? সো প্ৰডাক্টৰ তেনেকৈ দুটা ভাগ আছে আৰু পেট্ৰনেজৰ আমাৰ তেনেকৈ দুটা ভাগ দিয়া হৈছে. সো প্ৰডাক্টত আমাৰ প্ৰথম হৈছে ইম'শ্যনেল বাইং মোটিভছ, ৰাইট? সো ইম'শ্যনেল বাইং মোটিভছ বুলি ক'লে আমি ফাৰ্ষ্ট আমাৰ ইম'শ্যনেল বাইং মোটিভটো আছে প্ৰাইড, হাঁ? সো কিছুমান মানুহে কি কৰে, নিজৰ ষ্টেটাছ এটা মেইনটেইন কৰিবৰ কাৰণে দি ইউজ টু গ' ফৰ আ লাইক হায়াৰ প্ৰাইচ অফ প্ৰডাক্টছ, হাঁ? তেওঁলোকে বস্তু এটা কিনে বা তেওঁলোকে দামী বস্তু এটা কিনিবলৈ যায় জাষ্ট টু মেইনটেইন দেয়াৰ ষ্টেটাছ ইন দ্য ছ'চাইটি, যে মই নিজৰ ছ'চাইটিত এটা ধুনীয়া এটা মানে ধৰি লওক পিটিশন বা নেম এণ্ড ফেম মই মেইনটেইন কৰিব লাগে. চ' আই উইল গ' ফৰ দেট পাৰ্টিকুলাৰ প্ৰডাক্ট, আই উইল গ' ফৰ দেট লাইক হাই প্ৰাইচ প্ৰডাক্ট বা আই উইল গ' ফৰ দেট ব্ৰেণ্ডেড প্ৰডাক্ট. চ' মই নিজৰ এটা মানে ষ্টেটাছ এটা মেইনটেইন কৰিবৰ কাৰণে কি কৰোঁ, মই এটা ধৰি লওক দামী বস্তু কিনিলোঁ বা আমি দামী গাড়ী এখনকে ল'লোঁ, হাঁ? বা আমি দামী ধৰি লোৱা টিভি এটাকে ল'লোঁ বা LED এটাকে ল'লোঁ. চ' তেনেকৈ আমি প্ৰাইডটো কি কৰোঁ, এটা ইম'শ্যনেলি মানে আমি ভাবি সেই বস্তুটো কিনিবলৈ যাওঁ, ঠিক আছে? হয়তো তাত আমাৰ পইচাই বেছি যাওক বাট আমি নিজৰ এটা ষ্টেটাছ মেইনটেইন কৰিবলৈ গ'লে উই উইল গ' টু বাই দেট পাৰ্টিকুলাৰ প্ৰডাক্ট. ছেকেণ্ড থিং আমাৰ আহিব পাৰে কমফৰ্টেবল. চ' কিছুমান বস্তু এনেকুৱাও থাকে যে আমি চাওঁ যে আমি নিজৰ লাইফটো কিমান বেছি কমফৰ্টেবল কৰোঁ বা কিমান বেছি ইজি কৰোঁ. এনেকুৱা নহয় আজিকালি মানুহবিলাকে অকল জীৱনটো মানে যেনেকৈ চলিব লাগে তেনেকৈ চলি যাম তেনেকুৱা নহয়, তেওঁলোকৰ লাইফটো আৰু বেছি কি লাগে, ইজি কৰিব লাগে. তেওঁলোকে যিমান পাৰে মানে গোটেই কামখিনি যিমানেই বেছি ইজি হয় তেওঁলোকে সিমানেই বেছি কি হয়, নিজৰ লাইফটো এটা কমফৰ্টেবল কৰিব বিচাৰে, ঠিক আছে? আগতে আমি হয়তো ইমান বেছি ধৰি লোৱা AC আমি ইউজ কৰা নাছিলোঁ বা আমি ধৰি লোৱা অ'ভেন আমি ইউজ নকৰোঁ বা আমি ধৰি লোৱা ৰুম হিটাৰ্ছ আমাৰ হয়তো ইমান নাছিল আগৰ দিনত, বাট আজিকালি কি হৈছে, মানুহবিলাকে নিজৰ লাইফটো মানে বেছি কমফৰ্টেবল কৰিবৰ কাৰণে এইবিলাক বস্তু মানে কি হয় কিনে বা তেওঁলোকে মানে ল'বলৈ চায়, ঠিক আছে? জাষ্ট টু মেক দেয়াৰ লাইফ মোৰ কমফৰ্টেবল. নেক্সট আমাৰ আহিলে ইমিটেশ্যন. ইমিটেশ্যন মানে সেইটো হৈছে যে তোমালোকে নিজৰ ধৰি লোৱা কিছুমান এনেকুৱাবিলাক প্ৰডাক্টছো থাকে যোনবিলাকে যোনবিলাক তোমালোকৰ নিজৰ ফেভৰেট এক্টৰ বা এক্ট্ৰেছবিলাকে মানে চেল কৰিছে বা তেওঁলোকে প্ৰমোট কৰিছে. চ' মই মোৰ সেই এক্টৰটোক ভাল লাগে কাৰণে মই আমুকটো বস্তু কিনিম বা আমুকজনে মোৰ এইটো ঘড়ীৰ এড কৰিছে কাৰণে মই এইটো বস্তু কিনিম. হয়তো মোৰ বস্তুটোৰ প্ৰতি ইমান বেছি মানে এট্ৰেকশ্যন নাই বাট বা ইমান মোক কিনাত কোনো হেৰি নাই ৰিজন নাই, বাট মোৰ সেই এক্টৰজনীয়ে এইটো
আমুকটো এডভাৰটাইজমেণ্ট কৰে কাৰণে মোৰ ভাল লাগে কাৰণে মই কিনি লৈছোঁ। চ' দেট ইজ কি, দেট ইজ ইমিটেশ্যন, মানে তোমালোকে এক্টৰজনীক ভাল লাগে কাৰণে তোমালোকে যোনটো বস্তু এক্টৰ এক্টৰ টোৱে লৈছে বা ইন্দৰ্চ কৰিছে বা তেওঁলোকে চেল কৰিছে, সেইটো কাৰণে মই বস্তুটো কি কৰিছোঁ, ইউজ কৰি লৈছোঁ। চ' আই উইল অনলি গ' ফৰ দ্য ইমিটেশ্যন। হাঁ, চ' মই বেচিকেলি সেইটো এটা ইমোশ্যনেল ভাবি পিনি বা মই ইমোশ্যনেল হৈ পিনি বস্তুটো কি হয় কিনি লওঁ বা মই লৈ লওঁ, ৰাইট? নেক্সট আমাৰ হ'ব পাৰে আফেকশ্যন। আফেকশ্যন মানে ধৰি লওক তোমালোকৰ কিছুমান বস্তু মানে ভাল লাগিছে আৰু তোমালোকে সেইখিনি বস্তু ধৰি লওক কাৰোবাক গিফ্ট দিব লৈছা, ঠিক আছে? মানে যোনবিলাক মানুহ তোমালোকৰ ওচৰে পাছে থাকে বা তোমালোকে যোনবিলাক মানুহৰ লগত তোমালোকে সদায় মানে ধৰি লওক উঠা বহা কৰা বা তোমালোকৰ ঘৰৰ মানুহ থাকিব পাৰে, কিছুমান ফ্ৰেণ্ডছ থাকিব পাৰে, কিছুমান ৰিলেটিভছ থাকিব পাৰে। চ' মই হয়তো সেই বস্তু কিনিবলৈ বা কাৰোবাক সেইটো ধৰি লওক বাৰ্থডে গিফ্ট এটাকে মোক দিবলৈ লাগে, চ' মই যাৰ যোন মানুহক মই ধৰি লওক ভাল পাওঁ বা মোৰ ভাল লাগে, মই কি কৰোঁ, মই বস্তুটো কিনিবলৈ মোৰ বেছি হেঁপাহ হ'ব, নাহি নাকি মোৰ বস্তুৰ দামটো মই চাম, ঠিক আছে? চ' দেট ইজ অলছ' ইম্পৰ্টেণ্ট ইন কেছ অফ দি ইম'শ্যনেল প্ৰডাক্ট মটিভ। হয়তো মই এফেকশ্যন মোৰ আছে, মই মানুহবিলাকৰ প্ৰতি মোৰ ভাল ভাৱ এটা আছে কাৰণে মই বস্তুটো কিনো আৰু মই তেওঁলোকক মানে বস্তুটো ধৰি লওক গিফ্ট কৰিও মোৰ ভাল লাগে। চ' দেট ইজ আ কাইণ্ড অফ কি, ইম'শ্যনেল বাইং মটিভ, ৰাইট? চ' নেক্সট আমাৰ আহিব পাৰে জিলেচি। জেলেচিটো অভিয়াছলি আমাৰ ইট ইজ আ কাইণ্ড অফ ইম'শ্যনেল ফিলিং অফ এনি পাৰ্চন, ঠিক আছে? তেওঁলোকৰ জেলেচি কেতিয়া হয় যে তেওঁলোকে ওচৰ পাছৰ মানুহবিলাক দেখিছে তেওঁলোকে ভালকৈ কিবা এটা লৈছে, ময়ো ল'ব লাগে, মোৰ মানে জেলেচ ফিল হৈছে কাৰণে মই বস্তুটো কিনিম। ত' তেনেকুৱা এটা দেখাবৰ কাৰণে কি হয়, তেওঁলোকে বস্তুটো কিনি লয়, লাগিলে দামটোৱে বেছি হওক, বাট তেওঁলোকে দামটো বেছি ভৰিও ধৰি লোৱা তেওঁলোকে বস্তুটো কি হয় কিনি লয়। চ' লাইক দে চামটাইমছ ফিল ভেৰি জেলেচ টুৱাৰ্ডছ দেয়াৰ মে বি ফ্ৰেণ্ডছ, দেয়াৰ নেবাৰ্ছ অৰ দেয়াৰ ৰিলেটিভছ। চ' মই বস্তু এটা আমুকজনে লৈছে কাৰণেহে মই কিনিম, তেনেকুৱা ধৰণৰ এটা থাকে মেণ্টেলিটি, ঠিক আছে? চ' লাইক ইণ্ডিয়ান ছ'চাইটিৰ হয়তো কিছুমান তেনেকুৱা ধৰণে ভাবে বা তেওঁলোকৰ নেবাৰ্ছবিলাকক চায়েই তেওঁলোকে অলপ জেলেচি ফিল কৰিব পাৰে। চ' আমুকজনে লৈছে কাৰণেহে মই ল'ম, তেনেকুৱা টাইপত মানুহবিলাকৰ এটা কি হয় মাইণ্ডছেট এটা হয়তো ডেভেলপ হৈ যায়। চ' দিজ আৰ কি, দিজ আৰ দ্য ইম'শ্যনেল প্ৰডাক্ট বাইং মটিভ। আৰু আমাৰ লাষ্ট এটা আছে ইয়াত হেবিট। হয়তো কিছুমান মানুহবিলাকৰ কিছুমান বস্তু ইউজ কৰাত খুব মানে তেওঁলোকে হেবিচুৱেল হৈ যায় যে সেইটো বস্তু ইউজ নকৰালৈকে হয়তো তেওঁলোকৰ ভাল নালাগিবও পাৰে, ঠিক আছে? হয়তো সেই হেবিটছবিলাক হয়তো বেয়াও হ'ব পাৰে, ঠিক আছে? চ' সেই হেবিটছবিলাক আমি কি হয় মানে হেবিচুৱেল হৈ গ'লে আমি বস্তুটো মানে ভাবিও আমি যদি এৰিম বুলি ভাবোঁ আমি এৰিব নোৱাৰোঁ। চ' সেই হেবিচুৱেল হৈ গ'লে আমি কি হয় বস্তুটোৰ দাম আমি ইমান নাচাওঁ বা কিমান প্ৰাইচ হ'ব পাৰে আমি ইমান নাচাওঁ, বাট উই কেন উই উইল গ' ফৰ দ্য পাৰ্চেজ অ' উই উইল গ' ফৰ দ্য প্ৰডাক্ট, ৰাইট? চ' দিজ আৰ চাম অফ দ্য ইম'শ্যনেল বাইং মটিভছ ইন দ্য প্ৰডাক্ট বাইং মটিভ, ৰাইট? দেন নেক্সট আমাৰ প্ৰডাক্ট বাইং মটিভত আহিলে ৰেচনেল। ৰেচনেল মানে লাইক উই উইল গ' ফৰ চাম লজিকেল ৰিজনিং, উই উইল গ' ফৰ চাম থিংকিং প্ৰচেছ। আমি তাত ৰেচনেলি আমি অলপ ভাবি চাওঁ, আমি অলপ লজিকেলি ভাবি চাওঁ যে বস্তুটো কিনিলে অভিয়াছলি আমাৰ লাভ হ'ব নে লোকচান হ'ব। চ' ফাৰ্ষ্টলি আমাৰ আহিব ডিউৰেবিলিটি, যে বস্তুটো কিমান দিনলৈকে চলিব বা কিমান দীঘলীয়ালৈকে আমাৰ ওচৰত মানে ভালকৈ থাকিব, ঠিক আছে? এতিয়া আমি হয়তো মানে এইটো চাম যে বস্তুটো দামো দিছোঁ বাট আমাৰ যদি ভাল নহয় অভিয়াছলি আমাৰ বেয়া লাগিব। চ' আমি এইটো চাম যে ডিউৰেবিলিটিটো কেনেকুৱা, অলপ লং টাইমলৈকে এইটো থাকিবনে আমাৰ লগত বা নাথাকে। আমি ইম'শ্যনেল হৈ আমি ডিচিশ্যনটো ল'লে আমি আমাৰ হয়তো লাভ নহ'ব পাৰে। চ' সেই ক্ষেত্ৰত আমি অলপ চাব লাগিব যে ডিউৰেবিলিটিটো আমি যাতে বস্তুটোৰ লগত পাওঁ। ছেকেণ্ড আমাৰ আহিব ইকনমিক। হাঁ, চ' ৰেচনেল বাইং মটিভত আমি অভিয়াছলি বস্তুটো ইকনমিক হয়নে নহয় বা আমাৰ মানে আমি খৰচ কৰিব পাৰিমনে নোৱাৰিম বা ৱেডাৰ উই কেন এফৰ্ড ইট অৰ নট, আমি সেইটো চাব লাগিব। ইকনমিকো হ'ব লাগিব বস্তুটো, হাঁ, যে ভাল লাগিলে বুলি যে কিনিলোঁ, লাগিলে দামটো বেছি হওক সেইটো নহয়। চ' কিছুমান মানুহে সেই বস্তুটো অলপ চায়, লজিকেলি চায় যে এইটো মাহত হয়তো মোৰ এইটো বস্তু কিনিবলৈ পইচা নাই হোৱা বা নাই মানে নাই, চ' মই নেক্সট মান্থত লৈ ল'ম, ঠিক আছে? চ' তেনেকৈ মানুহবিলাকে ভাবিও কিছুমান কি হয় বস্তুবিলাক কিনে। চ' সেইবিলাক মানুহে অলপ লজিকেলি ভাবি চায় যে দামটো বেছি যেতিয়া মই অলপ মানে দামটো কমিলে ল'ম বা মই নেক্সট মাহত ল'ম পইচা যেতিয়া বেছি গোট খাব। চ' তেনেকুৱা টাইপত অলপ আমি ভাবিয়ে সেই ৰেচনেল ডিচিশ্যনটো আমি লওঁ। চ' দেট ইজ আ কাইণ্ড অফ ইকনমিক বাই মটিভ, ৰাইট? নেক্সট আমাৰ আছে চুইটেবিলিটি। হাঁ, লাইক ফৰ এক্সাম্পল ইফ ইউ আৰ গোয়িং টু বাই এ কাৰ, চ' ফাৰ্ষ্ট অফ অল আমি চাব লাগিব যে কাৰখন আমাৰ ফেমিলিটোৰ কাৰণে মানে চুইটেবল হয়নে নহয় বা আমি আমাৰ ফেমিলিত যদি 6 জন মানুহ আছে আমি গাড়ীখন কিমান ডাঙৰ ল'ব লাগিব বা আমাৰ গাড়ীখনে মানে মানে
মানে কমফর্টেবল হবনে নহয়, বা আমার গাড়িটো মানে সেই গাড়িখন আমাৰ ফেমিলি কাৰণে সুইটেবল হবনে নহয়, ঠিক আছে। এতিয়া যদি আমাৰ ঘৰ ধৰি লওক 3জনহে মানুহ আছে, আমি বেছি ডাঙৰ গাড়ী বা আমি ডাঙৰ কাৰ লৈতো আমাৰ কোনো লাভ নাই, বা আমি সেই ছিট কেপাচিটি আমাৰ হয়তো 4জন মানুহৰ বহা কাৰণেও হ'লে হ'ব। চ' আমি এইটো চাই লওঁ যে আমি গাড়ী এখন ল'লে আমি মানে কমফৰ্টেবলটো চাম, বা আমি চুইটেবলটো চাম, যে ফেমিলিটোৰ কাৰণে আমি অলপ চাম যে ফেমিলিটো মানে ফিট হ'বনে নহয়, বা ছিট কেপাচিটি হ'বনে নহয়। চ' সেইটো চুইটেবিলিটি ইজ অলছ' মেটাৰ্ছ। চ' সেইটো আমি ৰেচনেল বাইং মটিভত আমি চাওঁ। নেক্সট আমি চাব লাগিব যে ইজ ইট প্ৰভাইডছ দ্য ছেফটি, আমি ছেফটিটো চাম যে ৰেচনেল প্ৰডাক্ট বাইং মটিভত আমাৰ ছেফটিটো আমি চাম যে বস্তুটো আমি কিনিছোঁ হয়, বাট আমাৰ কাৰণে সেই বস্তুটো ছেফ হয়নে নহয়। যেনেকৈ ধৰি লোৱা তোমালোকে ধৰি লোৱা কিছুমান ইলেক্ট্ৰিকেল এপ্লায়েঞ্চেছ কিনিছা, বাট এইটো আমি চাব লাগিব যে ইলেক্ট্ৰিকেল এপ্লায়েঞ্চেছ কিনোতে পূৰা ছেফটি মেজাৰ্ছবিলাক আছেনে নাই। আমাৰ হয়তো চিলড্ৰেনে ইউজ কৰিলে কিবা বেয়া হেৰি হ'ব নেকি, ঠিক আছে, বা যোনবিলাক আমাৰ কাৰেণ্ট ৰিলেটেড যোনবিলাক বস্তু থাকে, বা আমাৰ ধৰি লোৱা ইলেক্ট্ৰিকেল এপ্লায়েঞ্চেছ, সেইবিলাক কিনোতে আমি অলপ কি হয় মানে ৰেচনেলি আমি কিছুমান বস্তু ভাবি চাব লাগিব যে এইটো কিনিলে কিবা এটা লোকচান হ'ব পাৰে নেকি, কিবা লছ হ'ব পাৰে নেকি। চ' সেই বস্তুটো আমি অলপ চাওঁ ইন কেছ অফ দ্য ৰেচনেল প্ৰডাক্ট বাইং মটিভ। নেক্সট আমাৰ আহিব ভাৰ্চেটিলিটি। হ্যাঁ, ভার্সিলিটি মানে হৈছে ওয়েন ওয়ান প্রোডাক্ট ক্যান বি ইউজড ফর দ্য সেভারেল পার্পাসেস। আমি বস্তু এটাই কিনিছো, বাট আমি সেই বস্তু এটাকে আমি কি হয় বহুতখিনি মানে ধৰি লোৱা পার্পাসৰ কাৰণে আমি হয়তো কি হয় ইউজ কৰিব পাৰোঁ। সো আমি অলপ তেনেকুৱা ধৰণে ভাবিলে কি হয় আমাৰ বস্তুটো বেছি মানে ইউজ হ'ব, বা আমি লাভত থাকিম। মানে যেনেকৈ ধৰি লোৱা ফল্ডিং চোফা এখন, ফল্ডিং চোফা এখন তোমালোকে কিনিছা, তোমালোকে চোফাৰ কাৰণেও তোমালোকে ইউজ কৰিব পাৰিবা, বা তোমালোকে বেড হিচাপে লগায়ো তোমালোকে শুবৰ কাৰণেও ইউজ কৰিব পাৰিব, চ' কৰিব পাৰিবা, ঠিক আছে। চ' দেট ইজ কি অ প্ৰডাক্ট ৱেন ইট ক্ৰিয়েটছ দ্য ভাৰ্চেটিলিটি। চ' তোমালোকে এটা প্ৰডাক্টেই লৈছা, বাট তোমালোকে হয়তো দুই তিনিটা ৰিজন বা দুই তিনিটা পাৰ্পাজৰ কাৰণে তোমালোকে প্ৰডাক্টটো ইউজ কৰিছা, ঠিক আছে। আৰু লাষ্ট বাট নট দ্য লিষ্ট ইজ দ্য কনভিনিয়েন্স, কনভিনিয়েন্স অফ দ্য প্ৰডাক্ট। তোমালোকে বস্তুটো ইউজ কৰিছা, বস্তুটো ইউজ কৰি কনভিনিয়েণ্ট হয়নে নহয়, কমফৰ্টেবল হয়নে নহয়, আমি সেই ৰেচনেলি সেই বস্তুটো চাব লাগিব। এতিয়া ধৰি লোৱা কোনোবাই ছোৱালীবিলাকে ধৰি লোৱা কোনোবাই হিল লৈছে, বাট হিলটো তেওঁলোকৰ কাৰণে কনভিনিয়েণ্ট নহয়, হয়তো তেওঁলোকে ফাৰ্ষ্ট টাইম হিলটো ইউজ কৰিছে, তেওঁলোকৰ কাৰণে হয়তো কনভিনিয়েণ্ট নহ'বও পাৰে। চ' তোমালোকে এনেকুৱা বস্তু লোৱা যোনটো তোমালোকে পিন্ধিলে কমফৰ্টেবল ফিল কৰা, বা তোমালোকে কনভিনিয়েণ্ট ফিল কৰা, ঠিক আছে। বা বেছি যদি তোমালোকে হিলটো যদি বেছি ওখ লৈছা, অভিয়াছলি তোমালোকৰ কি হ'ব মানে হয়তো ভৰি চৰি বিষাব পাৰে, তোমালোকৰ হয়তো অলপ মানে হিল পিনি হয়তো তোমালোকে অলপ দুখো পাব পাৰা। চ' সেইটো বস্তু আমি চাব লাগিব যে কনভিনিয়েণ্ট হয়নে নহয় ৰিগাৰ্ডিং দ্য প্ৰডাক্ট, ৰাইট। চ' দিজ আৰ দ্য লাইক বাইং মটিভছ উইচ আৰ ৰিলেটেড টু দ্য প্ৰডাক্ট বাইং মটিভছ। এতিয়া নেক্সট আমি চাম পেট্ৰনেজ বাইং মটিভছ। পেট্ৰনেজ বাইং মটিভছতো আমাৰ একে আছে, ৰেচনেল এণ্ড ইম'শ্যনেল, ৰাইট। ৰেচনেল বুলি ক'বলৈ গ'লে আমি প্ৰথমটো চাম যে যদি আমি পাৰ্টিকুলাৰ দোকান এখনত গৈছোঁ, ৱেন উই আৰ গয়িং টু বাই দ্য প্ৰডাক্ট ফ্ৰম আ পাৰ্টিকুলাৰ শ্বপ, চ' ৱেডাৰ দেট শ্বপ ইজ প্ৰভাইডিং আছ দ্য ক্ৰেডিট ফেচিলিটিজ অৰ নট। আমাক যদি সেইখন দোকানৰ পৰা যদি ধৰি লোৱা কিছুমান মানে ধৰি লোৱা ধাৰ কৰি যদি আমি বস্তু ল'ব পাৰিছোঁ, মানে আমাৰ কাৰণে সেইখন দোকান ভাল, ঠিক আছে। এতিয়া ধৰি লোৱা তোমালোকে ওচৰতে হোষ্টেলত আছা, তোমালোকে হোষ্টেল এখনত ছাইডতে তোমালোকৰ ধৰি লোৱা গ্ৰচাৰী ষ্ট'ৰ এখন আছে, বা তোমালোকৰ সেই দোকান এখন আছে, তোমালোকে হয়তো ডেইলি বস্তু তোমালোকে হয়তো সেইখন দোকানৰ পৰাই কিনিছা, কাৰণ তোমালোকে সেইখনৰ দোকানত কি হৈছা তোমালোকে ধাৰত বস্তুটো কিনি ল'ব পাৰিছা, বা তোমালোকে ক্ৰেডিট ফেচিলিটি তোমালোকক দিয়া হৈছে। চ' অভিয়াছলি তোমালোকে বেলেগ দোকানলৈ কেতিয়াও নোযোৱা, চ' তোমালোকে সেইখন দোকানৰ পৰাই কি হ'বা বস্তুখিনি লৈছা। So that is the rational buying motives, right? নেক্সট আমাৰ আহিলে প্ৰক্সিমিটি। হাঁ, প্ৰক্সিমিটি মানে যদি ধৰি লোৱা তোমালোকে একেখন দোকানলৈকে গৈছা, বাট তোমালোকৰ কি হ'ব গোটেই বস্তুবিলাক কিনিবলৈ তোমালোকে এটা চান্স পাইছা। হাঁ, যেনেকৈ আমি ধৰি লোৱা মলবিলাকত যাওঁ, মলবিলাকত কি হয় আমি বস্তু অকল এটা নহয়, আমি বেলেগ বেলেগ ধৰণৰ আমাৰ বস্তুবিলাক কিনিব পৰা হয়। তোমালোকৰ ক্লডিঙৰ পৰা ধৰি, ফুটৱেৰৰ পৰা ধৰি, গ্ৰচাৰীৰ পৰা ধৰি, মানে চব বস্তু এভেইলেবল থাকে ইন এনি শ্বপিং মল, ৰাইট। চ' দেট প্ৰক্সিমিটি ইজ হায়াৰ ৱেন ইউ আৰ গয়িং টু গ' ফৰ দেট কাইণ্ড অফ শ্বপিং মলছ, ৰাইট। চ' সেইটো আমাৰ কাৰণে ইজি হয়। আমি এটা জোতা নিবৰ কাৰণে আমি বেলেগ দোকানলৈ যাব নালাগে, আমি চেণ্ডেল কিনিবৰ কাৰণে বা আমি কাপোৰ কিনিবৰ কাৰণে বেলেগ যাব নালাগে। এতিয়া বিগ বাজাৰ আছে, বিশাল আছে, তাত কি হয় তাত আমাৰ একেটা জেগাতে আমি বহুতখিনি বস্তু মানে কি হয় ইউজ কৰি ল'ব পাৰোঁ, বা আমি কিনি ল'ব পাৰোঁ। চ' দেট ইজ আ প্ৰক্সিমিটি। হাঁ, চ' সেইটো আমাৰ আহে ইন কেছ অফ ৰেচনেল বাইং মটিভছ। নেক্সট আমাৰ আহিব ছাৰ্ভিচেছ অফাৰ্ড বাই দেট পাৰ্টিকুলাৰ শ্বপ। এতিয়া তোমালোকে ধৰি লওক দোকান এখনলৈ গৈছা,
সেই দোকানখনত ধৰি লওক হোম ডেলিভাৰী চাৰ্ভিচ দিয়ে তেওঁলোকে, তেওঁলোকে ক্ৰেডিটো দিছে, তেওঁলোকে ধাৰটো তোমালোকক বস্তুটো ইউজ কৰিবলৈ দিছে, ঠিক আছে। চ' সেইটো অফাৰ পালে অভিয়াছলি দ্য কাষ্টমাৰ উইল বি হেপ্পী, ৰাইট? চ' তেওঁলোকে যিমান বেছি ফেচিলিটিছ পাব, যিমান বেছি চাৰ্ভিচ পাব, কি হ'ব, তেওঁলোকৰ বস্তুটো ইউজ কৰি বা বস্তুটো ল'বলৈ যাবলৈ সেই দোকানখনলৈ সিমানেই বেছি ভাল পাব। মানে তেওঁলোকে সেইখন দোকানলৈকে যাব আৰু তেওঁলোকে সেই দোকানখনৰ কাৰণে দে উইল বি লয়েল টুৱাৰ্ডছ দেট শ্বপ, ৰাইট? আৰু এটা আহিব পাৰে আমাৰ বিহেভিয়াৰ অফ চেলাৰ। কেতিয়াবা কিছুমান ধৰি লওক আমাৰ চেলাৰবিলাকে বিহেভিয়াৰটো চায়ো বহুতখিনি কাষ্টমাৰ্ছ থাকে বা তেওঁলোকে আহে দোকান এখনলৈ, ঠিক আছে। চ' বিহেভিয়াৰটো আমাৰ মেটাৰ কৰে যে তেওঁলোকে কেনেকুৱা বিহেভ কৰিছে, তেওঁলোকে কাষ্টমাৰৰ লগত কেনেকৈ ট্ৰিট কৰিছে, ৱেডাৰ দে আৰ ট্ৰিটিং দ্য কাষ্টমাৰ্ছ ইন আ গুড ৱে। হাঁ, চ' তেওঁলোকে যদি ধৰি লওক ধাৰো লৈছে, তেওঁলোকৰ লগত হয়তো বেয়াকৈ আমি কথা পাতিব নালাগিব, তেওঁলোকক আমি ভালকৈ ধৰি লওক বুজাব লাগিব কিছুমান বস্তু কথা, যদি তেওঁলোকে জানিব বিচাৰিছে আমি ক'ব লাগিব, ঠিক আছে। চ' দেট ইজ অলছ' ইম্পৰ্টেণ্ট ইন কেছ অফ দি ৰেচনেল বায়িং মটিভছ। হাঁ, সেইটো আছিলে। দেন আমাৰ নেক্সট আহিব ইম'শ্যনেল পেট্ৰনেজ মটিভছ। ইম'শ্যনেল পেট্ৰনেজ মটিভছ মানে হৈছে, এই ধৰি লোৱা কিছুমান আমি দোকানখন কি হয়, আমি মানে জাক জমতা দেখি আমি গুচি যাওঁ। যেনেকৈ তোমালোকে দেট ইজ কল এপিয়েঞ্চ অফ ষ্ট'ৰ। তোমালোকে দোকান এখন বাহিৰৰ পৰাই ধুনীয়া দেখিছা, তোমালোকৰ ভাল লাগিছে বাহিৰৰ পৰা দেখি, হয়তো ভিতৰত কি আছে তোমালোকে নাজানা, বাট তোমালোকৰ কি হ'ল, মন গ'ল সোমাবলৈ। হাঁ, চ' তোমালোকে সোমাই গ'লা। চ' সেইটো কি হ'ব, আমাৰ ইম'শ্যনেল পেট্ৰনেজ মটিভছ হ'ব। মানে কি, আমি ইম'শ্যনেল ভাবি বা আমি মনটো অলপ ভাল লাগিল কাৰণে আমি দোকানখন বাহিৰৰ পৰা দেখি আমি সোমাই গ'লোঁ, আৰু তাত আমি হয়তো কিবা এটা নিকিনিবও পাৰোঁ, হয়তো যদি আমি কিনিছোঁ হয়তো ইমান বেছি আমি তাত মানে হেৰি নকৰিব পাৰোঁ, ঠিক আছে। বাট আমি এপিয়েঞ্চ অফ ষ্ট'ৰ বা আমি দোকানখন বাহিৰৰ পৰা দেখি আমি কি হ'ল, আমি সোমাই গ'লোঁ, ঠিক আছে। চ' দেট ইজ কি, ইম'শ্যন বাইং মটিভছ। নেক্সট আমাৰ আহিব পাৰে ৰিকমেণ্ডেশ্যনছ ফ্ৰম আৱাৰ ফ্ৰেণ্ডছ এণ্ড ৰিলেটিভছ। হয়তো কিছুমানে তোমালোকৰ পাৰ্টিকুলাৰ এখন ধৰি লোৱা ৰেষ্টুৰেণ্ট এখনত নাম তোমালোকৰ ৰিলেটিভছে চাজেষ্ট কৰিছে বা ফ্ৰেণ্ডছে চাজেষ্ট কৰিছে, তোমালোকে ধৰি লোৱা আজিলৈকে যোৱা নাই, বাট তোমালোকে কি হৈছে গৈ পিনি তোমালোকৰ সেই দোকানখন মানে যাব মন গৈছে, কাৰণ কেলেই ইট ইজ চাজেষ্টেড বাই ইয়োৰ ফ্ৰেণ্ডছ অৰ ফ্ৰম ইয়োৰ ৰিলেটিভছ। চ' চামটাইমছ ইউ অনলি গ' টু দেট পাৰ্টিকুলাৰ ষ্ট'ৰ বা পাৰ্টিকুলাৰ ৰেষ্টুৰেণ্ট জাষ্ট বিকজ ইয়োৰ ফ্ৰেণ্ডছ হেভ চাজেষ্টেড টুৱৰ্ডছ টুৱৰ্ডছ দেট শ্বপ। তোমালোকৰ দোকানখনৰ কথা বা তোমালোকৰ ৰেষ্টুৰেণ্টখনৰ কথা তোমালোকে ফ্ৰেণ্ডছবিলাকে তোমালোকে মুখৰ পৰা শুনিছা কাৰণে ইউ উইল গ' ফৰ দেট পাৰ্টিকুলাৰ ষ্ট'ৰ, ৰাইট? চ' দেট ইজ কি, ইম'শ্যনেল পেট্ৰনেজ মটিভছ। নেক্সট আমাৰ আহিব ইমিটেশ্যন। ইমিটেশ্যন মানে কিছুমান কি হয়, কিছুমান মানুহবিলাকে ৰেষ্টুৰেণ্টত গৈ ভাল পায় আৰু তেওঁলোকে খাই ভাল পায়, ঠিকে আছে, বাট তেওঁলোকে কেতিয়াবা মানে কি হয় বেলেগ কাৰোবাকো হয়তো ফ'ল' কৰে। হাঁ, যে তেওঁলোকৰ ফেভৰেট ধৰি লোৱা এক্ট্ৰেছবিলাকে এইটো জেগাত যায়, ময়ো এইটো জেগাত যাম, বা ময়ো এখন দোকানলৈ যাম, ঠিক আছে, বা মই যদি মই KFC-ত খাম, মই হয়তো অলপ দামী নিজকে দেখাব পাৰিম বা মই নিজকে অলপ দামী শ্ব' কৰিব পাৰিম। চ' দেট ইজ অলছ' চামটাইম চাম কাষ্টমাৰ্ছ উইল ফিল টুৱাৰ্ডছ দি লাইক এনি চাৰ্ভিছ অৰ এনি প্ৰডাক্ট। হাঁ, তেওঁলোকে মানে মানুহবিলাকৰ কিছুমান মানে ধৰি লোৱা বেলেগকো হয়তো ফ'ল' কৰি তেওঁলোকে সেই দোকান পাৰ্টিকুলাৰ দোকান এখনলৈ গৈছে। হাঁ, তেওঁলোকৰ হয়তো হাতত পইচাও কম আছে, বাট তেওঁলোকে সেইখন দোকানলৈ গৈছে কাৰণ কেলৈ, বেলেগ মানুহ কোনোবা যে গৈছে বাট বেলেগে ধৰি লোৱা কিছুমান আহে সেই দোকানখনলৈ, বা পাৰ্টিকুলাৰ কিছুমান এক্টাৰ্ছ আহে বা কিছুমান ফেভৰেট পাৰ্চনেলিটিজ আহে। চ' সেইখন শ্বপ বা সেইখন সেইটো ব্ৰেণ্ডেড মানে ৰিটেইল আউটলেটলৈ আহে কাৰণে মইও যাম। চ' তেনেকুৱা টাইপৰ কিছুমান কি থাকে, ইম'শ্যনেল আমাৰ ফিলিং কিছুমান থাকে, ৰাইট? এণ্ড নেক্সট উই হেভ দ্য প্ৰেষ্টিজ। হাঁ, সেইটোৱে আৰু তোমালোকৰ মানে প্ৰেষ্টিজ মানে কি, আমি নিজকে অলপ শ্ব' কৰিবৰ কাৰণে বা নিজকে অলপ মানে দামী দেখাবৰ কাৰণে আমি কি কৰোঁ, আমি অলপ দামী দোকানলৈ যাবলৈ বিচাৰোঁ। হাঁ, যে আমাৰ ফ্ৰেণ্ড এটা গৈছে ময়ো যাম, ঠিক আছে, মোৰ ফ্ৰেণ্ড এটাই আমুকত খাইছে ময়ো যাম, বা মোৰ ফ্ৰেণ্ড এটাই আমুকত চিনেমা চাইছে ময়ো চামগৈ। চ' উই অনলি গ' ফৰ দ্য হাই প্ৰাইচ প্ৰডাক্টছ জাষ্ট টু শ্ব' অফ। হাঁ, চ' দেট ইজ আ কাইণ্ড অফ ৱাৰ্ড প্ৰেষ্টিজ। চ' আমি সেইটো বস্তু কি হয় ইম'শ্যনেলি ভাবিছোঁ, আমি তাত ৰেচনেলি আমাৰ কোনো মানে আমাৰ ভাৱ অহা নাই বা আমি তাত লজিকেলি একো ভাবি চোৱা নাই। হয়তো তোমালোকৰ সেইটো চিনেমা এখনত গ'লা, তোমালোকে চালা, বাট চিনেমাখন হয়তো ইমান বেছি ভাল নহ'বও পাৰে, বহুত দাম দি তোমালোকে চালা, বহুত তোমালোকে টকা পইচা খৰচ কৰি চালা, হয়তো সেই চিনেমাখন তোমালোকৰ ভাল নালাগিব পাৰে, বাট তোমালোকৰ এটা কি হ'ব প্ৰাউড মানে এটা ফিলিং আহিব যে অঁ মই আমুকখন হেৰিত মই আমুকখন চিনেমা চাইছোঁ, বা তোমালোকে নিজৰ মানে লগৰবিলাকক ক'ব পাৰিব যে মই আমুকত গ'লোঁ দেই, মই কালি আমুকত গৈছিলোঁ, মই এনেকৈ তাত চালোগৈ। চ' মানে কি হয় ইট ইজ আ লাইক কাইণ্ড অফ প্ৰেষ্টিজ ফৰ ইয়'ৰ চেল্ফ অলছ' ৰাইট? চ' দেট ইজ আ চ' দিজ আৰ চাম অফ দ্য ইম'শ্যনেল পেট্ৰনেজ মটিভছ ফৰ এনি পাৰ্টিকুলাৰ প্ৰডাক্ট বা চাৰ্ভিচ। চ' ক'বলৈ গ'লে
এইখিনি আমাৰ কি হয় মানে বায়িং মটিভছৰ কাৰণে এইখিনি আমাক ফেক্টৰ্ছ দৰকাৰ হয় বা এইখিনি ফেক্টৰ্ছে খুব কি হয় ইফেক্ট কৰে টুৱাৰ্ডছ দ্য মাইণ্ড অফ দি কাষ্টমাৰ্ছ। চ' এইখিনি বায়িং মটিভছ আমাক লাগিব যদিহে আমি কিবা এটা পাৰ্টিকুলাৰ বস্তু বা কিবা এটা পাৰ্টিকুলাৰ আমি ধৰি লোৱা মানে ছাৰ্ভিচ আমি ইউজ কৰিবলৈ গৈছোঁ। চ' এইখিনি আমাৰ আছিলে প্ৰডাক্ট বায়িং মটিভছ আৰু পেট্ৰনেজ বায়িং মটিভছ। ইট ইজ অলৰেডি গিভেন ইন ইয়ৰ বুক, তোমালোকৰ কিতাপত ফাৰ্ষ্ট ইয়েৰ কিতাপ যোনখন তোমালোকে ইউজ কৰি আছা চেলমেনশ্বিপৰ, সেইখন কিতাপতে তোমালোকৰ বায়িং মটিভছখিনি ধুনীয়াকৈ দিয়াই আছে অলৰেডি। চ' মই সেইটো বুজালোঁ তোমালোকক। আৰু তোমালোকৰ ইউনিট নাম্বাৰ 7 ইজ ফিনিছড হা। চ' ইউনিট নাম্বাৰ 7ত তোমালোকৰ এইকেইটা টপিকে আছিলে, আপিল এণ্ড এডভাৰটাইজিং আছিলে, তাৰপিছত মই লাষ্ট লাষ্টত তোমালোকক অবজেক্টছখিনি পঢ়াইছিলোঁ, দেন ডিফাৰেণ্ট টাইপছ অফ আপিল মই তোমালোকক কৰালোঁ, দেন তোমালোকৰ আহিল বায়িং মটিভছ, আৰু তাত আমাৰ ডিফাৰেণ্ট টাইপছ অফ বায়িং মটিভছৰ কথা মই তোমালোকক ক'লোঁ। চ' তোমালোকৰ এইকেইটাই আছিলে ইন কেচ অফ চেপ্টাৰ নাম্বাৰ 7, ৰাইট? এণ্ড ফৰ দ্য নেক্সট ক্লাছ আকৌ লগ পাম। থেংক ইউ।